নমস্কাৰ মই ডক্টৰ Yashodhan Deka consultant gynae laparoscopic surgeon আৰু endometriosis specialist Nalbari maternity hospital আৰু Sarathi Hospital Nalbari আজি নলবাৰীত আমি বহুত দূৰৰ পৰা পেশেন্ট পাওঁ আপাৰ আসামৰ পৰা বহুত পেশেন্ট আহে জোৰহাটৰ পৰা লখিমপুৰৰ পৰা তিনচুকীয়াৰ পৰা এগৰাকী আমাৰ খুব মৰমৰ পেশেন্ট জোৰহাটৰ পৰা আহিছে তেওঁৰ আগত দুবাৰ অলৰেডি অপাৰেশন হৈছে তথাপিও তেওঁৰ মাহিকিয়াৰ সময়ত পেইনটো নকমে এটা এনেকুৱা অৱস্থা পৰি গৈছে যে কোনো মেডিচিনও কাম নিদিয়া হৈছে ঘূৰি আল্টিমেটলি আমাৰ কথা তেওঁলোকক কোনোবাই বহুত কনভিন্সিংলি ক'লে আৰু হেতুৰ জৰিয়তে তেওঁলোকে আহি আমাক নলবাৰীত লগ ধৰিলে আমি তেওঁৰ ধুনীয়াকৈ আল্ট্ৰাসাউণ্ড কৰিলোঁ তেওঁৰো আমি পেইনৰ কথা বহুত দীঘলীয়া ডিছকাছ কৰিলোঁ যে মাহিকিয়াৰ সময়ত কি ধৰণৰ পেইন হয় তেওঁ কি এক্সেক্টলি প্ৰব্লেম পায় পেচাব কৰোঁতে প্ৰব্লেম পায় নে পায়খানা কৰোঁতে প্ৰব্লেম পায় নে পেইনটো ভৰিলৈকে যায় নে বমি হয় আমি পেইনটো এনেকৈ ব্ৰেক কৰি সকলোৱে চিম্পটম তেওঁৰ বুজিবলৈ চেষ্টা কৰোঁ আৰু তাৰ পিছত আমি এটা সাৰ্জিক্যাল প্ল্যান এটা কৰোঁ এওঁৰ সব ডিসকাশন কৰাৰ পিছত যে কি তেওঁৰ ফ্যামিলিও কমপ্লিট আছিলে আমি ডিসিজন ললো নাই তেওঁৰ এন্টায়াৰ সিস্টেমটো ৰিমুভ কৰি দিলেহে তেওঁ আৰাম পাব আৰু তেওঁৰ আমি ল্যাপাৰোস্কোপিকলি গোটে সাৰ্জাৰীটো কৰিবলৈ সাকসেসফুল হৈছো আৰু আজি তেওঁ একদম পেইন ফ্ৰী হৈ আমাৰ লগত বহি আছে আহক আমি পেশেন্টৰ মুখেৰে নিজে শুনো ধন্যবাদ নমস্কাৰ মই যোৰহাটৰ বাসিন্দা যোৰহাটৰ পৰা আহিছোঁ ইয়ালৈ ট্ৰিটমেণ্ট কৰিবলৈ মই এই ইউট্ৰাছৰ প্ৰব্লেমত ভুগি আছোঁ প্ৰায় হ'ল 6 বছৰমানৰ পৰাই কিন্তু মই 2020ত ফাইবৰখিনি ৰিমুভ কৰিছিলোঁ কেৰেলাত তাৰপিছত মই ভাল নাপালোঁ আকৌ মোৰ আৰম্ভ হ'ল তাত তেখেতসকলে Yashodhan ছাৰৰ ৰেফাৰেন্সটো দিলে আমাক যোৰহাটৰ পৰা আহি আমি গুৱাহাটীত লগ ধৰিলোঁ তাৰপিছত ছাৰে ক'লে আমাক এনেকৈ যে এনেকৈ হেল্থ চিটিটো কৰোঁ আৰু এনেকৈ নলবাৰীটো ছাৰৰ আছে এনেকৈ তা আমি মানে নলবাৰীতেই প্ৰিফাৰ কৰিলোঁ ছাৰ প্ৰত্যেক সোমবাৰে কৰে হেল্থ চিটি আমাৰ টাইমটো নিমিলিলে সেইকাৰণে আহিলোঁ আৰু ইয়াতে আহি আজি মই 7 তাৰিখে হ'ল মোৰ অপাৰেশ্যন Sarathi Hospital এই 7 তাৰিখে মোৰ অপাৰেশ্যন হ'ল আৰু মোক মানে ইমান তেখেতসকলৰ কাৰণে মই আজি মানে পৃথিৱীখন আকৌ দেখা পাইছোঁ বহুত সহায় কৰিলে সকলোৱে ডাক্তৰ নাৰ্ছ সকলোৱে মিলি আৰু ইয়াত যিসকল নাৰ্ছ বাইদেউসকল আছে সকলোৱে ভাল মানে গোটেই প্ৰচেছখিনিয়ে ভাল পালোঁ যিমানখিনি চোৱা চিতা কৰা দৰৱ পাতি দিয়া টাইমলি মানে নিজৰ ঘৰৰ মানুহতকৈও বেছি কৰিছে মানে মোক আপোন কৰি পেলাই বহুত ভাল ষ্টাফ আৰু Yashodhan Deka ছাৰলৈ অশেষ ধন্যবাদ যে মই আজি কিয়ৰ হ'লোঁ আজি মোৰ ৰিলিজ দিয়া কথা মই ঘৰলৈ উভতি যাম এক্সপাৰ্ট টিমৰ সৈতে সাৰথি আছে আপোনাৰ বাবে আপোনাৰ লগত